হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে আমাৰ সকলোৰে প্ৰিয় মিঠাই জিলাপিৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। একাপ ময়দা আৰু ঘৰতে থকা একেবাৰে অলপ বস্তুৰে জিলাপিৰ এই ৰেচিপিটো সহজতে বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। জিলাপি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত একাপ চেনি দি ল'লোঁ আৰু আধা কাপ পানী চেনিখিনি দি দিছোঁ। এতিয়া চেনিখিনি পানীৰ লগত মিলাই এটা চিৰাপ বনাই ল'ম। এই চেনিখিনি গলি অহালৈ 2 মিনিটমান কম জুইত উতলাই ল'ব লাগিব। আমাৰ চেনিখিনি গলি চিৰাপখিনি ডাঠ হৈ আহিছে। এই চেনি চিৰাপখিনি কিন্তু বেছি ডাঠ হোৱালৈ উতলাই থাকিব নালাগে। চাওক, চিৰাপটো মই আঙুলিৰে চুই দেখুৱাই দিছোঁ। এইখিনি মাত্ৰ তেল চুলে যেনেকুৱা লাগে সেইখিনি আঠা আঠা হোৱালৈ উতলাই ল'লে হৈ যাব। মানে লালমোহন বনালে যেনেকুৱা চিৰাপ বনোৱা যায় তেনেকুৱা চিৰাপ বনালেই হৈ যাব। এতিয়া ইয়াতে আধা চামুচ নেমু ৰস দি ল'লোঁ। এইখিনি এবাৰ মিলাই দিছোঁ আৰু লগে লগে গেছটো অফ কৰি দিলোঁ। নেমু ৰস অলপ এইদৰে চেনিৰ চিৰাপত মিলাই থৈ দিলে চিৰাপটো ঠাণ্ডা হোৱাৰ পিছত বেছি ডাঠ হৈ নোযোৱাকৈ থাকে। এইফালে ডাঙৰ বাতি এটাত একাপ ময়দা দি ল'লোঁ। এইখিনি মই 100 গ্ৰাম ময়দা লৈছোঁ আৰু 1 কাপৰ 4 ভাগৰ এভাগ দৈ ময়দাখিনি দি দিলোঁ। এইখিনি মই ডাঙৰ চামুচেৰে 4 চামুচমান দৈ দিছোঁ আৰু দিছোঁ 1 চামুচ বেকিং পাউডাৰ। এতিয়া ইয়াতে অলপ অলপ পানী দি এটা ময়দাৰ মিশ্ৰণ বনাই ল'ম। এই পানীখিনি দিওঁতে কিন্তু অলপ অলপকৈ দি মিলাই ল'ব লাগিব। একেলগে বেছিকৈ পানী দি ল'লে ময়দাৰ ঘোলটো বেছি পনীয়া হৈ যাব পাৰে। মই ময়দাৰ ঘোলটো হাতেৰে এইদৰে মিলাই লৈছোঁ। তেতিয়া এইখিনি আৰু ভালদৰে মিহিকৈ ফেটিব পৰা যায়। আৰু এই ময়দাৰ ঘোলটো ফেটি লওঁতে লাৰু লাৰু যাতে হৈ নাথাকে সেইটো চাই ল'ব লাগে। এইখিনি মই 3-4 মিনিটমান সময় ফেটি লৈছোঁ। এতিয়া চাওক, ময়দাৰ ঘোলটো হাতেৰে ঢালি দেখুৱাই দিছোঁ। ময়দাৰ ঘোলটো এইদৰে হাতত এটা ডাঠ লেয়াৰ পৰাকৈ বনাই ল'লেই হৈ যাব। এই ময়দাৰ ঘোলটো কিন্তু খুব বেছি ডাঠকৈ বা খুব বেছি পাতলকৈ বনাব নালাগে। এতিয়া এইখিনিত অৰেঞ্জ ফুড কালাৰ 2 টোপাল দি লৈছোঁ। এইখিনি ভালদৰে এবাৰ মিলাই ল'ম। ইয়াতে আপোনালোকে ফুড কালাৰ নাথাকিলে নিদিলেও হ'ব। আৰু জিলাপিৰ বাবে আমাৰ ময়দাৰ ঘোলটো বনোৱা হৈ গৈছে। আৰু এতিয়া এটা চচৰ বটল লৈছোঁ। চচৰ বটলৰ মুখখনত এনেকুৱা এটা ফুটা থাকে বাবে জিলাপিখিনি বনাবলৈ ভাল হয়। এতিয়া ময়দাৰ ঘোলটোৰ এটা ভাগ বটলটোত ঢালি ল'ম। এই চচৰ বটলটো বাচন বৰ্তন কিনিবলৈ পোৱা দোকানত কিনিবলৈ পোৱা যায়। বটলটোৰ মুখখন এতিয়া ভালদৰে বন্ধ কৰি ল'ম আৰু জিলাপিখিনি এতিয়া ভাজি ল'ম। এইফালে মই আগতে কেৰাহীত ৰিফাইন তেল গৰম কৰি লৈছিলোঁ। এতিয়া চচৰ বটলটো এইদৰে ঘূৰাই ঘূৰাই ময়দাৰ ঘোলটো জিলাপিৰ চেপত তেলখিনিত দি ল'ম। জিলাপিখিনি ভজাৰ আগতে তেলখিনি কিন্তু ভালদৰে গৰম কৰি ল'ব লাগে। আৰু জিলাপিখিনি দিয়াৰ আগে আগে গেছৰ ফ্লেমটো কমাই লৈহে জিলাপিখিনি তেলত দি ল'ব লাগে। কাৰণ তেলখিনি বেছি গৰম হৈ থাকিলেও জিলাপিখিনি ভাঙি ভাঙি যাব পাৰে। আৰু এতিয়া জিলাপিখিনি দেখিছেনে, তেলত দিয়াৰ লগে লগে অলপ অলপ ফুলি ফুলি আহিছে। এতিয়া গেছৰ ফ্লেমটো আকৌ লগে লগে বঢ়াই মিডিয়ামত কৰি দিছোঁ। তেলখিনি বেছি ঠাণ্ডা হৈ থাকিলেও কম জুইত জিলাপিখিনি ভাজিলে জিলাপিখিনি ভালদৰে নুফুলিব আৰু মচমচীয়া নহ'ব। জিলাপিখিনি এটা ফালে 1-1.5 মিনিটমান ভজাৰ পিছত মচমচীয়া হৈ আহিছে। এইখিনি এতিয়া আনটো ফালে ওলটাই দি ল'ম। এনেকৈ দুইটা ফালে মচমচীয়া হোৱালৈ জিলাপিখিনি ওলটাই দি 3-4 মিনিটমান ভাজি ল'ম। প্ৰথমতে জিলাপিখিনি এবাৰ ভাজি লোৱাৰ পিছত কিমান সময়ত মচমচীয়া হৈ পৰে সেইটো গম পোৱা হৈ যায়। জিলাপিখিনি আমাৰ ভজা হৈ গৈছে। এইখিনি এতিয়া তেলৰ পৰা উঠাই ল'ম। এতিয়া গেছটো অন কৰি আগতে বনাই থোৱা চেনিৰ চিৰাপখিনি এবাৰ গৰম কৰি লৈছোঁ। কাৰণ চেনিৰ চিৰাপখিনি ঠাণ্ডা হৈ গৈছিলে। অলপ গৰম কৰি লোৱাৰ পিছত গেছটো অফ কৰি দিছোঁ। এতিয়া ভাজি লোৱা জিলাপিখিনি লগে লগে গৰম চিৰাপত দি ল'ম। জিলাপিখিনি ভাজি লোৱাৰ লগে লগে গৰম চিৰাপখিনি দি ল'লেহে চিৰাপখিনি জিলাপিখিনিত ভালকৈ সোমাই যাব। জিলাপিখিনি কিন্তু চিৰাপখিনিত মাত্ৰ 1-1.5 মিনিটমান সময় ৰাখিলেই হৈ যাব। ইয়াতকৈ বেছি সময় চিৰাপখিনিত ৰাখিলে জিলাপিখিনি সেমেকি যাব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। জিলাপিখিনি 1 মিনিটমান পিছতে মই চিৰাপৰ পৰা উঠাই ল'ম। এইদৰে চিৰাপখিনি মাজে মাজে অলপ অলপ গৰম কৰি ল'ব লাগে। এইফালে এইটো মই এটা গাখীৰৰ খালী পেকেট লৈছোঁ। পেকেটটো ভালদৰে পানীৰে ধুই শুকুৱাই লৈছিলোঁ আৰু দেখিছেনে, পেকেটটোৰ এটা ফালে মই অলপ ডাঙৰকৈ কাটি লৈছোঁ। এতিয়া গাখীৰৰ পেকেটটোৰ এই ফালটোৰে বাকী থকা ময়দাৰ ঘোলখিনি ঢালি ল'ম। এতিয়া পেকেটটো ৰাবাৰ এডালেৰে ভালকৈ টানকৈ এইদৰে বান্ধি ল'ম।
বান্ধি লোৱাৰ পিছত পেকেটটোৰ তলফালেৰে কেঁচিয়াখনেৰে একেবাৰে সৰুকৈ অকণমান কাটি ল'ম। এয়া চাওক পেকেটটো কিন্তু একেবাৰে সৰুকৈ কাটি ল'ব লাগিব। এতিয়া এই পেকেটটোৰে জিলাপিখিনি ভাজি ল'ম। তেলখিনিত গাখীৰৰ পেকেটটোৰে জিলাপিখিনি এইদৰে শ্বেপ দি ল'ম। এইদৰে গাখীৰৰ খালী পেকেট বা যিকোনো খালী পেকেটেৰে জিলাপি বনাব পৰা যায়। খালী পেকেটটো অলপ ডাঠ হ'ব লাগে। মই চচৰ বটল ব্যৱহাৰ কৰিয়ে জিলাপিখিনি ভাজিবলৈ সুবিধা পাওঁ, কিন্তু আপোনালোকে চচৰ বটল নাপালে গাখীৰৰ পেকেট বা যিকোনো পেকেটেৰে এইদৰে জিলাপি বনাব পাৰে। সেইবাবে মই এই পদ্ধতিটো দেখুৱাই দিছোঁ। এতিয়া এই জিলাপিখিনিও ভজা হৈ গৈছে। এইখিনিও তেলৰ পৰা উঠাই ল'ম। এতিয়া এইখিনি জিলাপিও চেনিৰ চিৰাপত দি ল'ব লাগিব। জিলাপিখিনি বনোৱা হোৱাৰ পিছত এইদৰে ফুটা থকা চালনী এখনৰ ওপৰত ৰাখি দিছিলোঁ। তেতিয়া এক্সট্ৰা চেনিৰ চিৰাপখিনি ওলাই যায় আৰু জিলাপিখিনি ধুনীয়া মচমচীয়া হৈ থাকে। এতিয়া মই জিলাপি এখন এয়া ভাঙি দেখুৱাইছোঁ। চাওকচোন জিলাপিখন কিমান ধুনীয়া মচমচীয়া হৈছে। এইদৰে মাত্ৰ 1 কাপ ময়দাৰে কেইবাখনো জিলাপি সহজতে বনাব পৰা যায়। আৰু চাওক জিলাপিখিনিত চিৰাপখিনিও ধুনীয়াকৈ সোমাই গৈছে আৰু খুব ধুনীয়া ৰসাল হৈছে। জিলাপিখন হাতেৰে এইদৰে সৰু সৰুকৈ ভাঙি দেখুৱাইছোঁ। চাওক ইমান বঢ়িয়া কুৰকুৰীয়া হৈছে। এইদৰে বনোৱা জিলাপি বহু দেৰিলৈ মচমচীয়া হৈ থাকে। তেনেহ'লে আজিৰ জিলাপি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।